লিভার ট্রান্সপ্লান্ট করার বাইরে আন চিকিৎসা কামত নিদিয়ে তাই। হে প্রভু, কি দিন দেখুয়াই সাবার মুখ পালিনে নাপালো মানুহ সাবধানত কেনেকুৱা হব পাৰ নই কেতিয়া বাহিৰলৈ নিব লাগিব ইমানবোৰ টকা ক'ৰ পৰা যোগাৰ কৰো মই কৰো বুলি কৰা নাই বাইদেউ নৈ খবৰটো শুনি মোৰ মূৰটোৱে কাম নখৰাই হৈ গৈছিল টকাখিনি দিয়াৰ কাৰণে সি একো কোৱা নাইনে প্ৰথম অৱস্থাতো সি ল'বই বিচৰা নাছিল মইহে জোৰ জবৰদস্তি কৰি দি আহিছোঁ আৰু মই তাক কৈ আহিছোঁ তোক যদি আৰু টকা পইচা লাগে ককায়েৰক কবি মুঠৰ ওপৰত নৈক ভাল কৰিব লাগিব ছিষ্টাৰ নৈৰ এতিয়া কেনে আগতকে বহুখিনি ভাল পাইছে এবাৰ চাব পাৰিম নেকি এতিয়া নোৱাৰিব বাকী পেচেণ্টসমূহে অসুবিধা পাব পাৰে অলপ পাছত কেবিনলৈ অনা হ'বই ছাৰ আহি পাব দিয়ক অঁ ৰ'ব অঁ দুটামান মেডিচিন আনিব লগা আছিলে মই প্ৰেছক্ৰিপশ্যনখন লৈ আহোঁ ঠিক আছে হেৰি ক'ৰবাত যায় নেকি এই পথাৰকেইটা চাই আহোঁগৈ মাটিকেইটা আৰু আপা এটা খাই নাই নহয় এই কোমল চাউল তিয়াইছিলোঁ খাই যাওক মই ঘূৰি আহি খামহি আলু দুটা জুইত পুৰি থৈছোঁ দেই হ'ব অঁ বাইদেউ ক'ত আছ তই এ ঘৰতে এইটো সিটো কাম কৰি আছো চাপ্লাই পানী আহিছে যদি মটৰটো চলাই দিবি চুইচটো ক'ত আছে জান নহয় এ জানো জানো তই এইবোৰ চিন্তাই নকৰিবি নৈ এটা কেনে বাৰু গাটো অলপ ভাল পাইছে নাই নাই কিয় বেয়া পাম গালি খাবলগীয়া কাম কৰিলেতো গালি পাৰিবিয়েই তই ভুল কৰিছ বুলি মই গালি দিয়া নাছিলোঁ গোটেই সমস্যাবোৰে একেলগে জুমুৰি দি ধৰিছে মুখৰ পৰা কি ওলাই গ'ল মই গমেই নাপালোঁ তই কথাবোৰ ধৰি নাথাকিবি দেই এই সেইবোৰ কথা মই কালি এৰিলোঁ বাইদেউ তোক সেইকাৰণে ভাল লাগে অ খং কৰিলে তই ধৰি নাথাক যে অ কি হ'ল পানী আহিছে যা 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 মটৰৰ চুইচটো দি দে গৈ এ ঠিক আছে মই অকণমান পাছতে গৈ আছোঁ দেই তই এতিয়া আহিবই নালাগে ঘৰতে থাক আহিব লগা হ'লে মই তোক ফোন কৰিম ঠিক আছে হ'ব দে হ'ব ঠিক আছে বাইদেউহঁতে গম পোৱাৰ আগতেই মই ঘূৰি গৈ চহৰ পাবগৈ লাগিব বেংগালোৰৰ এজন ডক্টৰৰ সৈতে কথা পাতিছোঁ তেওঁ অসমৰে হয় তেওঁ যিমানখিনি পাৰে সহায় কৰিম বুলি কৈছে মুঠতে আপোনালোকে কাইলৈ লৈ যোৱাৰ ব্যৱস্থাটো কৰক ঠিক আছে ছাৰ অ'কে হাতত মাত্ৰ এটা দিনহে বাকী আছে সেই সহায় হিচাপে থকা এটাৰ সেই টকাখিনিও হেৰাল এতিয়া কেনেকৈ ইমানবোৰ টকা যোগাৰ কৰোঁ কোৱাইদো গাঁওখনৰ কিবা এটা বিপদ হলেতো আপোনালোকে প্ৰথমতে মনত পেলাই গম পাইছো পিছে ক গৰুহাল বিক্ৰী কৰিবি নে গাইজনী নাই সেইবোৰ একো নকৰো তেনেহলে বালিপথাৰ মাটিৰ দুৱাৰ বন্ধ কৰি দিম বুলি ভাবিছো টকাৰ প্ৰয়োজনটো অলপ বেছি যেন পাইছো সেইকাৰণেতো আপোনাৰ ওচৰলৈ আহিলো নহলে এইখন গাঁৱত লাখ বুলিলে 2 লাখ টকা দিয়া মানুহ আপোনাৰ বাহিৰে কোনো আছে কিমান বুলি কলি টকা 2 লাখ মোৰ প্ৰয়োজন হৈছিল বাইদেউ বালি পথাৰতনো তোৰ মাটি আছে কিমান 2 লাখ টকা বিচাৰিলি যে বৰ কমো নহয় 3 বিঘামানৰ ওপৰত আছে হলেও 2 লাখ টকা দি কোনে ল'ব আপুনিতো মোৰ মাটিখিনি জানেই মোৰ মাটিখিনিত এবাৰ কিমান লহপক্ষে ধান হৈছে আপুনি চালেই গম পাব নাই নাই মই নোৱাৰোঁ ইমান টকা দি মই বন্ধকত ল'ব নোৱাৰোঁ তই আন কাৰোবাৰ ওচৰলৈ যা অ'কে ৰ'বচোন তেনেকৈ নক'ব কৈ দিওঁ মই বৰ বিপদত পৰিহে আপোনাৰ ওচৰলৈ আহিছোঁ নহ'লেনো সজাল ধৰা মাটিকেইডৰা বন্ধ কৰি দিবলৈ বিচাৰোঁনে মই মোক জোৰ নকৰিবি মই নোৱাৰোঁ আজিকালি আগৰ দৰে মোৰ শক্তি সামৰ্থ্য নাই কোনোমতে পেটে ভাতে খাই আছোঁ অঁ যদি তই বিক্ৰী কৰাৰ কথা ভাব তেতিয়াহ'লে 2 এজনৰ পৰা ধাৰ ধুৰ কৰি কিবা এটা কৰাৰ কথা মই চিন্তা কৰিব পাৰোঁ মাটিডৰা বিক্ৰী কৰিবলৈ খোজা নাই মই খেতি মাটি বুলিবলৈ সেইদৰ মাটিহে আছে তেনেহ'লে বেয়া নাপাবি তোক মই সহায় কৰিব নোৱাৰোঁ মামনি আই বিপিন আহিছে চাহ কাপ দে তই ব চাহ খাই যাবি হা জলপান ৰেডি কৰিবলৈ কৈ মানুহটো ক'ত গুচি গ'ল পথাৰলৈহে গৈছিল কি বা কৰি আছে ইমান সময় মোৰ পৰা বাৰু কিবা কথা লুকুৱাইছে নেকি পথাৰলৈ যাওঁ বুলি কৈ আন ক'ৰবালৈ গুচি যোৱা নাইতো বিপিন চাহ লোৱা বিপিন অ' ল'ব কি ভাবি আছা নাই অ' ল'ব
কাইদক মাতিছে বুলি কওকচোন। অঁ ৰবা। আইতা, আপুনি অলপ অকলশৰে থাকিব পাৰিব নহয়? তুমি কৰবালৈ যোৱা নেকি? বেংকৰ পৰা অলপ টকা উলিয়াই লৈ আহোঁ। মোৰ বেয়াই লাগিছে তোমাক অলপমান টকা দি সহায় কৰিব নোৱাৰাত। বৰদেউতাকে থৈ যোৱা টকাখিনিও ই হেৰুৱালে। আপুনি চিন্তা নকৰিব আইতা, মা আছো নহয়। ল'ৰা ছোৱালীখন 4567 মোৰ পেঞ্চনৰ টকাকেইটা সোমাইছে, যদি উলিয়াই লৈ আহিবা। নালাগে নেকি আইতা, গোটেইকেইটা শেষ হৈ গ'লে আপোনাৰ চলিবলৈ অসুবিধা হ'ব। ৰাখক। একাউণ্টত এটাও টকা নাই, ইফালে ৰিলিজ দিলে ইয়াতো দিব লাগিব, কি কৰা যায়? তাৰমানে আপুনি মাটিখিনি বন্ধকত দিলে? হেৰি, মই আপোনাক কিবা এটা সুধি আছো, মুখেৰে নামাতে কিয়? বন্ধকত দিয়া নাই। কি, সেই গেধৰা মাটিকেইডৰা আপুনি বিক্ৰী কৰি দিলে? কপালত থাকিলে আকৌ ল'ব পাৰিম। বিকিব লগা হ'ল কিয়? বাইদেউয়ে পইচা বিচাৰিছিল। গম পাইছো নহয়, আপুনি চাগে উপজাচি দিম বুলি ক'লে। সামৰ্থ্য নাথাকিলে উপজাচি দিম বুলি ক'ব লাগে কিয়? এতিয়া গোটেই বছৰটো চাউল কিনি খাব লাগিব। ভঁৰালত ধান কেইটা থাকিলে সেই বাৰীয়া শাক পাত কেইটা বুটলিও খাব পাৰি, এতিয়া কি কৰিব? আজি এবছৰ আগতে ইয়াৰ পৰা এডাল চেইন লৈছিলো, সেই চেইনডাল আকৌ মই দিব বিচাৰিছো। কিমান পাম চাব লাগিব। মিছাতে টকা পইচা খৰচ কৰি লাভ নাই আইতা, লাভ নাই। মই কেইদিনমানৰহে আলহী। এনেকুৱা কথা নক'বিচোন, আজি যি ক'লে ক'লি, আকৌ যদি তই এইবোৰ কথা ক, তেনেহ'লে চাবি মই তোৰ লগত কথাই নাপাতিম। ভঁৰালত ধান কেইটা থাকিলে সেই বাৰীয়া শাক পাত কেইটা বুটলিও খাব পাৰি, এতিয়া কি কৰিব? সেইবোৰ চিন্তা কৰিবলৈ মই আছো নহয়। বাইদেউ কেনেকুৱা মানুহ, আমাৰ ঘৰখনৰ কথা জানে। আপুনি দিম বুলি ক'লেই তেওঁলোকে 2,00,000 টকা ল'বলৈ মান্তি হ'ব নালাগে নহয়। গম পাইছো তেওঁলোক বিপদত পৰিছে, তথাপিও বাইদেউ গাত দোষ নাই। অ বাইদেউ, এইবিলাক কথা গমেই নাপায়, আনকি মই যে গাঁৱলৈ আহিছো সেইটো কথাও নাজানে তেওঁ। আপুনি মোক কোৱা হ'লেও হয়, মই গোটৰ পৰা 20,000 টকা আনি দিলোহেঁতেন নহয়। 20,000 টকা ধাৰ মাৰিব পাৰিলোহেঁতেন, কিন্তু গোটেই জীৱন সঞ্চয় কৰিও আমি সেইডোখৰ মাটি কিনিব নোৱাৰো। বন্ধকত দিয়া হ'লেও হয়, কেতিয়াবা খুলিব পাৰিলোহেঁতেন। মইতো প্ৰথমতে বন্ধকতে দিবলৈ বিচাৰিছিলোঁ, কিন্তু ল'বলৈ নিবিচাৰিলে কি কৰিম ক? ৰুণ ককাইদেউ কথাটো তই জানই, মানুহক বিপদত পৰালেই বাচ্চাই থাকে। তেনেহ'লে কণভাইৰ ওচৰলৈ নগ'লে কিয়? সি ল'ৰাটো ভাল, বিপদত পৰি বন্ধকত দিব খুজিলে অন্ততঃ কিনাৰ কথা নাভাবে। সেইবিলাকত ঘূৰি ফুৰিবলৈ মোৰ এতিয়া সময় নাই, বেলি পৰাৰ আগে আগে গুৱাহাটী পাবগৈ লাগিব। গুড আফটাৰনুন। গুড আফটাৰনুন। কওক ছাৰ, কি সহায় কৰিব পাৰোঁ? আজি এবছৰ আগতে ইয়াৰ পৰা এডাল চেইন লৈছিলোঁ, সেই চেইনডাল আকৌ মই দিব বিচাৰিছোঁ, কিবা অফাৰ আছেনে? আছে। কিমান পাম চাব লাগিব। আপুনি বহকচোন, মই এখেতক মাতি দিছো। বাৰু ককাইদেউ, কথা এটা মনত পৰিলে। কওকচোন। তোৰতো আজিকালি ঘৰত থকাৰ হিচাপেই নাই। আজি মই যাবই লাগিব, সেইকাৰণে লৰা লৰিকৈ তোৰ ওচৰলৈ আহিলো। শুন, যোৱাৰ আগতে কাগজ পত্ৰ লেঠাটো মাৰি থৈ যাবি, সেইবোৰ পিছত কৰিলে নহবনে? নাই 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 নাই, মাটি বাৰীৰ ক্ষেত্ৰত মই নিজৰ ককাই ভাইকো বিশ্বাস নকৰোঁ। গাঁওবুঢ়াক মাতিছো, অলপ পিছতে আহি পাবহি। তই চহী এটা কৰি পটাখন চমজাই থৈ যাবি, বাকী মণ্ডল অফিচত যি কৰিব লগা আছে সকলোবোৰ মই কৰিম। ঠিক আছে, হ'ব। ৰাতিপুৱা ইমানবোৰ টকা ঘটিছ,
এতিয়া মোক খালি মুখে পঠাবি নে? যা তামোল এখনকে লৈ আগে। হ'ব, আপুনি বহকচোন। এতিয়া ট্ৰিটমেণ্টৰ যোগাৰখিনি বাৰু হ'ল, বাকীখিনি এতিয়া কেনেকৈ যোগাৰ কৰোঁ? নহ'লে দাদাৰ ওচৰৰ পৰা এবাৰ আহোঁ নেকি? দাদাৰ ওচৰলৈকে কি লাভ হ'ব? সিদিনাতো মোক একো উত্তৰ নিদিলেই, কিন্তু তাৰ বাহিৰে দেখোন একো উপায় নাই মোৰ হাতত। হয়, দাদাৰ ওচৰৰ পৰা এবাৰ আহোঁ মই। দাদা যদি এবাৰ মাতি হয় তেনেহ'লে মোৰ সকলো প্ৰব্লেমেই ছল্ভ হ'ব। আইতা, পেচেণ্টক কেবিনলৈ আনিলোঁ, লগ কৰিব পাৰিবা, আহক। মিছাতে টকা পইচা খৰচ কৰি লাভ নাই আইতা, লাভ নাই। মই কেইদিনমানৰহে আলহী। তেনেকুৱা কথা নক'বিচোন, আজি যি ক'লি ক'লি, আকৌ যদি তই এইবোৰ কথা ক তেনেহ'লে চাবি মই তোৰ লগত কথাই নাপাতিম। এক্সকিউজ মি, অঁ কওকচোন। মই নীলদাক লগ পাবলৈ আহিছিলোঁ। ছাৰটো অহা নাই। কেতিয়া মানে আহিব? এতিয়া আৰু অহাৰ সময় নাই, আহিলে 10 বজাৰ ভিতৰতে আহি যায়। হয় নেকি? নৈ, তোৰ চাকৰি বহুত কষ্ট হৈছে নহয়নে? চিন্তা নকৰিবি, কেইদিনমানৰ পিছতে তোক একেবাৰে সুস্থ কৰি তুলিম। মই কেতিয়া যাব পাৰিম আইতা? হয়তো আজিয়ে কুনালে ডাক্তৰৰ লগত কথা পাতি আছে। কাইলৈ আবেলি তোক আমি বেংগলোৰলৈ লৈ যাম। নাই, মই নাযাওঁ আইতা। কিয় নাযাবি? মিছাতে টকা পইচা খৰচ কৰি লাভ নাই আইতা, মই সুস্থ হৈ নুঠো। তেনেকুৱা অমংগলীয়া কথাবোৰ নকবিচোন। ডাক্তৰে কৈছে চিন্তা কৰিবলগীয়া বিশেষ একো কথা নাই। আচলতে আগৰ ডাক্তৰজনে ভুলকৈ চিকিৎসা কৰিলে, সেইকাৰণেহে ইমান বাঢ়ি গ'ল। এতিয়া যদি বাহিৰলৈ নিওঁ তই অতি কম সময়ৰ ভিতৰতে সুস্থ হৈ উঠিবি। আইতা, সেইবিলাকতো মন ভাল লগাবলৈ কোৱা কথা। মিছাতে টকা পইচা খৰচ কৰি লাভ নাই আইতা, লাভ নাই। মই কেইদিনমানৰহে আলহী। তেনেকুৱা কথা নক'বিচোন, আজি যি ক'লি ক'লি, আকৌ যদি তই এইবোৰ কথা ক তেনেহ'লে চাবি মই তোৰ লগত কথাই নাপাতিম। মইতো মনৱস্থাটো বুজি পাইছোঁ। গেৰ ধৰা মাটিকেইডৰা বিক্ৰী কৰিবলৈ মোৰো মন নাযায়। শেষবাৰৰ বাবে মাটিকেইডৰা চাবলৈ যাওঁতে মোৰ চকু পানী ৰাখিব নোৱাৰা হ'লোঁ। আৰু আমি যদি মাটিকেইডৰাৰ কথা ভাবোঁ তেনেহ'লে নৈক হেৰুৱাব লাগিব। তাইক যদি হেৰুৱাব লগা হয় বাইদেউৰ অৱস্থাটো কেনেকুৱা হ'ব তই বাৰু ভাবি চাচোন এবাৰ। আৰু আমিনো কাৰ সাহসত জীয়াই থাকিম? বাইদেউকতো ভুল নুবুজিবি, বাইদেউ মোক টকা বিচৰা নাছিল। তেওঁলোকৰ বিপদটো দেখিহে মই উপদেষ্টি সহায় কৰিবলৈ বিচাৰিছোঁ। মাটি বাৰী ৰাখিনো কি কৰিম? আমাৰতো ল'ৰা ছোৱালী বুলিবলৈ নাই, থকা দিনকেইটা যেনে তেনে চলি যাম। স্বজ্ঞানে আজিলৈকে মই কাকো অন্যায় কৰা নাই। মোৰ বিশ্বাস ভগৱানে কেতিয়াও আমাক বিপদত নেপেলায়। ৰ, মই যাওঁ। 4টা বজাত বাছখন ধৰিব নোৱাৰিলে মহাবিপদত পৰিম। টকা পইচা কিবা অসুবিধা হৈছে নেকি? নাই হোৱা, গাখীৰকণ দেচুৱালীয়ে নি আছে নহয়। সেই সকল বেচা কথাই ভাবি নাথাকিবি, গাখীৰ অকণমান নিজৰ খোৱাৰ কাৰণেও ৰাখিবি, কেতিয়াবা মাছ পুঠি দুই এটা কিনিও খাবি। হেৰি, গাৰুৰ তলতে মই টকা 2000 থৈ আহিছোঁ, বিপদাবদে তই খৰচ কৰিবি, মই আহোঁ। কেতিয়াবা কিবা অসুবিধা হ'লে তই মোলৈ ফোন কৰিবি দেই। অঁ হ'ব। এক্সকিউজ মি, অঁ কওকচোন। মই নীলদাক লগ পাবলৈ আহিছিলোঁ। ছাৰটো অহা নাই। কেতিয়া মানে আহিব? এতিয়া আৰু অহাৰ সময় নাই, আহিলে 10 বজাৰ ভিতৰতে আহি যায়। হয় নেকি?
দাদালে ফোন এটাকে করে চাও নাকি? স্যার পেশেন্টক আজি লৈ যাব ন? হয় স্যার। বেঙ্গালোরলৈ নিয়া কথা কি ভাবিছে? কাইলৈৰ ভিতৰত লৈ যাম বুলি ভাবিছো স্যার। ডনার পালে ডনার এজন লাগিব ন? সেইটো কথা চিন্তা কৰাই নাছিলো নহয় স্যার। কৰক, ডনার এজন লগত লৈ নগলে অসুবিধা হ'ব। মই ডনেট কৰিব পাৰিম আইতা। তুমি ডনেট কৰিবা? অ, তথাপি মই তোমাক বিপদত পেলাব নোৱাৰো। মোৰ একো নহয় আইতা, লিভাৰ ট্ৰান্সপ্লান্ট আজিকালি সহজ চিকিৎসা। মোৰ কিন্তু ভয়ে লাগিছে। ডুবৰিৰ দলিচা সহযোগ কৰিলে আমুল, দা টেষ্ট অফ ইণ্ডিয়া, হকিন্স প্ৰেছাৰ কুকাৰ, পেডিয়াছিয়'ৰ 7+, স্পেচিয়েলাইজড নিউট্ৰিচন ফৰ 7+ কিডছ আৰু নমস্তে ইণ্ডিয়া মিল্ক, ষ্টাৰ্ট ছলিড এভৰিডে'।